যি কথা জানিলো কিছু তোমালোকলে যাচিলো সময় পালে তাক শুনিবা উপকৃত হয়তো হ'ব পাৰা উপকৃত হয়তো হ'ব পাৰা জনে আন মানুহক নিন্দা কৰে তেওঁ অসৎ পন্থাৰে নিজৰ প্ৰশংসা কৰে যিখিনি সময় তুমি আনন্দ কৰিলা সেই সময় নষ্ট হ'ল বুলি নেভাবিবা ক্ৰোধৰ সময়ত এক মুহূৰ্ত ধৈৰ্য ধৰিলে দুখৰ হেজাৰ মুহূৰ্তৰ পৰা ৰক্ষা পৰে যদি দৈনিক এটা বিষয়ত অলপকৈ হ'লেও কাম কৰা শেষত দেখিবা বৃহৎ কাম এটা তুমি কৰিব পাৰিলা যিখন চৰকাৰ সদায় চৰ্চাত থাকে সেইখন চৰকাৰৰ সুদয় কথা নেথাকে সাহসীজনেও নিজে ভয় খায় তথাপি শুদ্ধ কামটোৰ বাবে আগুৱাই ঋণৰ টকা চেষ্টা কৰি তাক সোধাব পাৰি দুৰ্যোগত কাষত থিয় জনৰ ঋণ সোধাব নোৱাৰি তোমাক কোনোবাই অপমান কৰিলে হাঁহি উৰুৱাই দিবা তেওঁতকৈ উচ্চ কাম কৰি তুমি অপমানৰ পুতক তুলিবা কেতিয়াও তুমি নকবা বিখ্যাত সফলজনৰ দৰে তুমিও দিন ঘণ্টা পোৱা অন্ধবিশ্বাসে বিশ্বকেই জ্বলাই দৰ্শনে পানী ঢালি সেই জুই নুমাই যি আনক প্ৰতিশোধ সদায় ল'ব বিচাৰে তেওঁ নিজৰ ঘা দুখৰ নিজে শুকাব নিদিয়ে বন্য জীৱ কেতিয়াও হিংস্ৰ নহয় আত্মৰক্ষাৰ বাবেহে কেতিয়াবা আক্ৰমণ